নমস্কাৰ শ্ৰোতা, মই দীপ্তি। আজি অকথ্য সৃজন পডকাষ্টৰ দ্বিতীয়টি খণ্ড। আজি ক'বলৈ লৈছোঁ অসমৰ খ্যাতনামা গীতিকাৰ প্ৰয়াত তফজ্জুল আলীদেৱৰ বিষয়ে। শ্ৰী ৰেবজিত শৰ্মাৰ বকুলৰ গুণ প্ৰয়াত তফজ্জুল আলীদেৱ শীৰ্ষক এটি লিখনিৰ পৰা সহায় লৈ আজিৰ এই বিষয়টি যুগুতাই অনা হৈছে। বহুমুখী প্ৰতিভাসম্পন্ন অসমৰ উজ্জ্বল জ্যোতিষ্ক গীতিকাৰ তথা সুকণ্ঠী গায়ক তফজ্জুল আলীদেৱৰ জন্ম হৈছিল মঙলদৈৰ ওচৰৰ ভুটীয়া চাং চাহ বাগানত। দিনটো আছিল 1929 চনৰ অক্টোবৰ মাহৰ 16 তাৰিখ। ডাক্তৰ মহবুৰ আলী আছিল তেখেতৰ পিতৃ আৰু জহুৱা বেগম আছিল তেখেতৰ মাতৃ। প্ৰকৃততে মঙলদৈ চহৰৰ পৰা 4 কিলোমিটাৰ দূৰত থকা ডঙৰবাহী গাঁৱৰ কানাই চুবাত আছিল তেখেতসকলৰ পৈতৃক ভেটি। ডাক্তৰী বৃত্তিত জড়িত দেউতাক আৰু পৰিয়ালৰ সৈতে তফজ্জুল আলীদেৱে শৈশৱ অতিবাহিত কৰিছিল টংলাত। সেই সময়তে তফজ্জুল আলীদেৱৰ পিতৃয়ে পৰিয়ালৰ অৱসৰ বিনোদনৰ বাবে আনি দিছিল এটা গ্ৰামোফোন আৰু এখন হাৰমনিয়াম। তেনেদৰেই ঘৰখনত এটি সংগীতৰ পৰিৱেশৰ সূচনা হৈছিল আৰু তফজ্জুল আলীদেৱৰ শিশু মনটোত সংগীতৰ বীজ ৰোপণ হৈছিল। সংগীতৰ প্ৰতি ধাউতি দেখি আলীদেৱৰ পিতৃয়ে সংগীতৰ বিশেষ ব্যক্তিকেইজনমানক ঘৰুৱা শিক্ষক হিচাপে নিয়োগ কৰিছিল। তেখেতসকলৰ ভিতৰত আছিল টংলাৰ স্বৰ্গীয় নেপাল বাবু, হৰেন্দ্ৰ নাৰায়ণ চৌধুৰী আৰু ওস্তাদ বছিৰ আহমেদ। তেনেদৰে সংগীতৰ কিঞ্চিত জ্ঞান আহৰণ কৰিয়েই 8 বছৰ বয়সতে তফজ্জুল আলীয়ে সৃষ্টি কৰিছিল অসমৰ সংগীত জগতৰ এটি গীত, শক্তিময়ী আই জননী তুমিয়ে আই জন্ম জননী। টংলাত থকা কালচোৱাতেই তফজ্জুল আলীদেৱে সুযোগ পাইছিল কলাগুৰু বিষ্ণুৰাভা দেৱৰ ওচৰত সংগীত শিক্ষা লাভ কৰাৰ। স্কুলীয়া শিক্ষা শেষ কৰাৰ পিছত আলীদেৱে কটন কলেজৰ পৰা IA আৰু স্নাতক ডিগ্ৰী লয়। 1955 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লয়। 1956 চনত তফজ্জুল আলীদেৱে ডিব্ৰুগড় হনুমান বক্স সুৰজমল কানৈ মহাবিদ্যালয়ত অসমীয়া বিভাগৰ প্ৰবক্তা হিচাপে যোগ দিয়ে। সেই সময়ত কানৈ কলেজত অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক আছিল বনফুলৰ কবি যতীন্দ্ৰ নাথ দুৱৰাদেৱ। পিছলৈ তফজ্জুল আলীদেৱেও মুৰব্বীৰ আসনত বহে। কিন্তু 1970 চনত একান্ত ব্যক্তিগত আৰু ঘৰুৱা অসুবিধাৰ বাবে গুৱাহাটী বাণিজ্য মহাবিদ্যালয়ত অসমীয়া বিভাগতেই মুৰব্বী অধ্যাপক হিচাপে যোগদান কৰে। ডিব্ৰুগড়ত থকা সময়ছোৱাত তফজ্জুল আলীদেৱে ডিব্ৰুগড়ৰ সাংস্কৃতিক ক্ষেত্ৰখনলৈ বহুতো অৰিহণা যোগাইছিল। ডিব্ৰুগড়ৰ কেইবাগৰাকী যশস্বী শিল্পীৰ সৈতে তেখেতৰ ঘনিষ্ঠ সম্পৰ্ক আছিল। আনহাতে ডিব্ৰুগড়ত থকা সময়তে কেইজনমান সহকৰ্মীৰ সৈতে লগ লাগি সীমান্তিক প্ৰকাশন নামেৰে এটি অনুষ্ঠান গঠন কৰি ইংৰাজী আলোচনী ৰিডাৰ্ছ ডাইজেষ্টৰ আৰ্হিৰে সংগম নামেৰে এখন মাহেকীয়া আলোচনী তফজ্জুল আলীদেৱৰ সম্পাদনাত প্ৰকাশ কৰিছিল। সম্ভৱতঃ এইখনেই প্ৰথম অসমীয়া ডাইজেষ্ট পত্ৰিকা আছিল। প্ৰয়াত তফজ্জুল আলীদেৱৰ সদ্য প্ৰকাশিত বহুদিন বকুলৰ গুণ পোৱা নাই শীৰ্ষক গীতৰ সংকলনটিৰ আগকথাত তেখেতে নিজে লিখি থৈ যোৱা অনুসৰি গুৱাহাটী বাণিজ্য মহাবিদ্যালয়ত শিক্ষকতা আৰম্ভ কৰাৰ সময়ৰে পৰা তেখেতৰ সৃষ্টিকৰ্মত বিশেষ মনোযোগ দিয়ে। সেই সময়ত তেখেতৰ কলেজীয়া দিনৰে প্ৰিয় বন্ধু ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত, জ্যোতিৰ্ময় কাকতি আদিক লগ পাই গীতৰ ক্ষেত্ৰখনত নতুন সৃষ্টিৰ প্ৰেৰণা লাভ কৰি অসমৰ সাংস্কৃতিক জগতখনলৈ বহুতো বৰঙণি যোগায়। প্ৰয়াত তফজ্জুল আলীদেৱ গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ ৰেডিঅ' অডিশ্যন বোৰ্ডৰ সদস্য,
ৰেডিঅ' চেণ্টাৰ মেনেজিং কমিটিৰ সদস্য আৰু টিভি এণ্ড ৰেডিঅ' প্ৰগ্ৰাম এডভাইজৰী কমিটিৰ সাংস্কৃতিক উপদেষ্টা পৰিষদৰ সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। তেতিয়াই তেখেতৰ সংগীত সৃষ্টিৰ ক্ষেত্ৰত নতুন জোৱাৰ আহিছিল। তাৰ ফলস্বৰূপে আজিও আমি শুনিবলৈ পাওঁ ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ কণ্ঠত বহুদিন বকুলৰ গুণ পোৱা নাই, জয়ন্ত হাজৰিকাৰ কণ্ঠত মধুমালতী টোপনি যোৱা, ৰাজেন গোহাঁইৰ কণ্ঠত শেৱালি পাহিয়ে মিচিকি হাঁহিৰে, জ্যোতিৰ্ময় কাকতিৰ কণ্ঠত মন্দা কান্তা মোৰ কবিতাৰ কোন তুমি মধুচন্দা, জ্যোতিষ ভট্টাচাৰ্যৰ কণ্ঠত চম্পাৱতী তোমাৰ ঘাটত চপালো মোৰ নাও আদি বহুতো কালজয়ী গীত। তফজুল আলিদেৱ নিজেও এজন ভাল কণ্ঠশিল্পী আছিল। পিছলৈ অৱশ্যে তেখেতে এজন সফল গীতিকাৰ হিচাপেহে খ্যাতি অৰ্জন কৰিছিল। 1955 চনতে ৰেডিঅ'ৰ গীতিকাৰ হিচাপে স্বীকৃতি লাভ কৰা তফজুল আলিদেৱৰ গীতৰ সংকলনকেইটি হ'ল বহুদিন বকুলৰ গুণ পোৱা নাই, সোণালী চৰাই, মন্দা কান্তা, অঘৰী ককাইদেউৰ গীত অনুষ্টুপ ছন্দ। বনগীতৰ ওপৰত তেখেতৰ বিশেষ দখল আছিল।